নমস্কাৰ মই শিৱানী আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আৰআৰ নিউজ যিহেতু শীতকালীন অধিৱেশন আৰম্ভ হৈছে আৰু এই অধিৱেশনৰ সময়তে অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে প্ৰতিবাদ বিধানসভাৰ চৌহদত অধিৱেশনৰ কাৰ্যসূচী আৰম্ভ হোৱাৰ পূৰ্বেই বিধায়ক অখিল গগৈৰ ব্যতিক্ৰমী প্ৰতিবাদ হাতত লেম্প বিচনী লৈ বিদ্যুতৰ নাটনিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে বিধায়ক অখিল গগৈয়ে বিজুলী নোহোৱাকৈ হিমন্ত বিশ্ব শৰ্মাই কেনেকৈ অসমক শ্ৰেষ্ঠ ৰাজ্য বনাব বিচাৰিছে বুলি প্ৰশ্ন উত্থাপন কৰিছে এতিয়া অখিল গগৈ আচলতে বিদ্যুতৰ যি লোডশ্বেডিং হৈ আছে যি লুকা ভাকু হৈ আছে আৰু তাৰ ফলত ৰাইজৰ যি জীয়াতো ভুগিবলগীয়া আছে আৰু সেয়েহে ইয়াকে লৈ এতিয়া বিধানসভাৰ মজিয়াত চৰকাৰক খলঠেকত পেলাবলৈ বিধায়ক অখিল গগৈৰ হাতত লেম্প আৰু বিচনী লৈ এই প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁ এই যি অনাগত আমাৰ যি যোৱা সময়ত যি লোডশ্বেডিং হৈ আছে যি বিদ্যুতৰ যি পৰিমাণৰ আমাৰ বিদ্যুৎ হ'ব লাগিছিলে সেই বিদ্যুৎ যোগানৰ ক্ষেত্ৰত চৰকাৰ যি ব্যৰ্থতা যি হিমন্ত বিশ্ব শৰ্মাই এই ব্যৰ্থতা স্বীকাৰ কৰিছে আৰু সেইকাৰণে আজি অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে বিধানসভাৰ চৌহদত অখিল গগৈ আৰু এই অধিৱেশনৰ যি কাৰ্যসূচী আৰম্ভ হোৱাৰ পূৰ্বে বিধায়ক অখিল গগৈ এই ব্যতিক্ৰমী প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে তেওঁ হাতত লেম্প আৰু বিচনী লৈ বিদ্যুতৰ নাটনিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে বিধায়কগৰাকী আৰু বিজুলী নোহোৱাকৈ হিমন্ত বিশ্ব শৰ্মাই কেনেকৈ অসমক শ্ৰেষ্ঠ ৰাজ্য বনাব বিচাৰিছে বুলিও প্ৰশ্ন উত্থাপন কৰিছে অখিল গগৈ আচলতে বিদ্যুতৰ যি লোডশ্বেডিং হৈ আছে লোডশ্বেডিঙৰ কাৰণে ৰাইজে যি এই গৰমত জীয়াতো ভুগিব লগা হৈছে সেয়েহে বিধানসভাৰ মজিয়াত চৰকাৰক খলঠেকত পেলাবলৈ বিধায়ক অখিল গগৈৰ হাতত লেম্প আৰু বিচনী লৈ এই প্ৰতিবাদ আৰু আমি পোনে পোনে এই দেখুৱাব লৈছোঁ বিজেপি চৰকাৰে মানে একদম আকৌ মান্ধাতা যুগলৈ অসমক পঠিয়াই দিছে এতিয়া বিচনী লেম্প চাকি আৰু নাহৰৰ গুটি যে এইবিলাক ল'ব লাগিব এতিয়া অসমৰ মানুহ নাই গোটেই অসমত 24 ঘণ্টাৰ ভিতৰত 10 ঘণ্টা 12 ঘণ্টা বিজুলী কাটি দিয়ে অৱস্থা বেয়া 1 মেগাৱাট বিজুলী উৎপাদন কৰিব পৰা নাই কথা কিন্তু একদম ভাৰতৰ ভিতৰত 1 নম্বৰ ৰাজ্য কৰা হ্যাঁ ডাঙৰ ডাঙৰ ডাইলগ গতিকে ইয়াৰ প্ৰতিবাদ কৰাৰ বাহিৰে আমাৰ বিকল্প নাই আজি অসম বিধানসভাৰ প্ৰথম দিনটোত আমি ৰাইজৰ দলে আৰু মই শিৱসাগৰ সমষ্টিৰ বিধায়ক হিচাপে অসম চৰকাৰৰ যি সাংঘাতিক ধৰণৰ বিদ্যুৎ সংকট ৰাজ্যখন অন্ধকাৰত ডুবাই দিয়াৰ যি অৱস্থা সেই অৱস্থাৰ বিৰুদ্ধে আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ এয়া আমাৰ প্ৰতিবাদ চৰকাৰে ৰাজ্যখনত বিজুলীৰ যিটো অৱস্থা কৰিছে এতিয়া আকৌ আমি পুৰণি কাললৈ ঘূৰি যাব লাগিব পৃথিৱীত মানুহে AC লৈছে পৃথিৱীত মানুহে ফেন ব্যৱহাৰ কৰিছে কুলাৰ ব্যৱহাৰ কৰিছে অসমত হিমন্ত বিশ্ব শৰ্মাই আমাক মানে আকৌ বিচনীৰ যুগলৈ ঘূৰাই পঠিয়াইছে বাঁহনীৰ যুগলৈ ঘূৰাই পঠিয়াইছে গছৰ তলত থকাৰ ব্যৱস্থা কৰিছে নহ'লে পানীত ডুবি থকাৰ ব্যৱস্থা কৰিছে এয়া হ'ল হিমন্ত বিশ্ব শৰ্মাৰ ভাৰতৰ ভিতৰত শ্ৰেষ্ঠ ৰাজ্য অসমৰ নমুনা অসমক আকৌ এই লেমৰ যুগলৈ চাকিৰ যুগলৈ নাহৰৰ গুটি জ্বলোৱাৰ যুগলৈ এই অৱস্থালৈ আমালৈ আকৌ পঠিয়াই দিছে এতিয়া যি সময়ত বিদ্যুৎ মানুহৰ জনজীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ এচেঞ্চিয়েল কমোডিটিবিলাকৰ ভিতৰত এটা সেই বিদ্যুতৰ আজি অৱস্থা কি আজি যি সময়ত অসমত পিক আৱাৰ লোড বুলি যিটো কয় 2540 মেগাৱাট আমাক বিজুলী লাগে সন্ধিয়াৰ সময়খিনিত বা পিক আৱাৰ লোডৰ সময়খিনিত যি সময়ত আমাক 2540 মেগাৱাটৰ বিজুলী লাগে সেই সময়ত অসমত পিক আৱাৰৰ সময়ত উৎপাদন মাত্ৰ 281 মেগাৱাট বিজুলী মই আকৌ এবাৰ কৈছোঁ যি সময়ত অসমত বিজুলী লাগে পিক আৱাৰত 2540 মেগাৱাটৰ বিজুলী সেই সময়ত অসমত উৎপাদন হয় নিজা উৎপাদন হয় APGCLৰ পৰা উৎপাদন হয় কেৱল 281 মেগাৱাটৰ বিজুলী 10 শতাংশতকৈ সামান্য বেছি বিজুলী মাত্ৰ উৎপাদন কৰে অথচ
মুখ্যমন্ত্রীর ডায়লগ কি শুনিবা? মুখ্যমন্ত্রী 24 ঘন্টা কই থাকে বলে অসমক তেখেতে ভারতের শ্রেষ্ঠ রাজ্য করেছে, সেই কারণে এই কথা মনলে আহিছে, হস্তির দেখিয়া লাদ সসা যেনে ফারে মার্গ, হস্তির লাদ দেখি এতিয়া শহাপহুয়ে সেই লাদ উলিয়াবর কারণে উদ্বাউল হওয়া দেখা গৈছে। অসমখন সম্পূর্ণরূপে অন্ধকারত ডুবি গৈছে, বিজুলির উৎপাদন নাই, বিজুলির ট্রান্সমিশন নাই, বিজুলি ক্রয় করিব পৰা নাই, বিজুলি যোগান ধরিব পৰা নাই, মানুহৰ অবস্থা হাহাকার, মানুহ গৰমত দগ্ধ হৈ গৈছে, ব্যবসায় বাণিজ্য বন্ধ হৈ গৈছে, হস্পিটালত ECG কৰিব নোৱাৰে, হস্পিটালৰ কাম কাজ নচলে, আর লগতে আপোনালোকে দেখিছে যে ব্যবসায় বাণিজ্য মন্দা হৈ গৈছে, ব্যবসায় বাণিজ্য চলাব পৰা নাই, অথচ বিজুলি হল এই সময়ৰ আটাইতকৈ গুরুত্বপূর্ণ বস্তু। বিজুলি নোহোৱাকৈ হিমন্ত বিশ্ব শর্মায় অসমক ভারতের শ্রেষ্ঠ রাজ্যবিলাকৰ ভিতৰত এখন কৰিব খুজিছে।